কবি বিজয় বেজবৰুৱাৰ কবিতা মেঘবোৰ চৰাইবোৰ। মেঘবোৰ কলৈ যায়, চৰাইবোৰ কলৈ যায়? মেঘবোৰ চৰাইৰ দৰে, চৰাইবোৰ মেঘৰ দৰে। বতাহে খেদি নি থাকে ধোঁৱাবোৰ, ক'ৰবাত কণুৱা এটাই বাট হেৰুৱাই অবাতে গুচি যায়। কুঁৱলীত কুৰুলিয়াই থাকে এটা কপৌ, পিছফালৰ বাৰীত ৰু ৰুৱাই জ্বলি থাকে কাৰ কান্দোন? মেঘবোৰ কলৈ যায়, চৰাইবোৰ কলৈ যায়? সাগৰলৈ, বাহলৈ। কলহৰ কাণে কঁকাল তিয়াই বাঁহৰ কোটাত কলমৌ গজে, মেঘবোৰ কলৈ যায়, চৰাইবোৰ? পানী বিচাৰি ফুৰা পানী কাউৰী জাকি মাৰি উৰি যায়, আঠাৱনি পানীত জুই জ্বলে। কুঁৱলীৰ চাদৰ গাত মেৰিয়াই কোন টোপনি যায়? তেজীমলা, তেজীমলা।